মোবাইল ল'ব লগা আছে, লেপটপ ল'ব লগা আছে। লোকেল মানুহ আমি চাট খাই ভাল পাওঁ। পেট পূজা গ'ল এতিয়া কি পকেট পূজা। হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু এতিয়া সময় হৈছে 2:39 ইভিনিঙে হৈ গ'ল ব্লগটো ষ্টাৰ্ট কৰোঁতে। তো এনিৱেজ যিহেতু ডেইলি ব্লগিং কৰিম বুলি কৈছোঁ, তো এতিয়া অলপ ওলাই যাওঁ, মানে দুপৰৰ লগত ওলাই যাম অকণমান শ্বপিঙত, অলপ বজাৰত, চিটি চেণ্টাৰত যাম। তো খাই কিনে অকণমান শুলো মানে খোৱা নহ'লে আৰু ৰেষ্ট কৰাৰ নিচিনা হ'ল আৰু অলপমান ৰেষ্ট কৰি কিনে ওলাই কিনে বঢ়িয়াকৈ বজাৰত যাওঁ আৰু কি লাগে বস্তুখিনি লৈ আহোঁ আৰু কি দেখুৱাই থাকিম। মানে ব্লগটো সোনকালে ষ্টাৰ্ট কৰিব লাগিছিল, কিন্তু কৰোঁতে ইভিনিং হৈ গ'ল। ভাত চাত খাই কিনে এতিয়া আৰামতে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। তো এনিৱেজ বলক। এতিয়া যাম মিনি ষ্ট'ৰত। তাৰমানে সৰু সুৰা বস্তু ল'ব লগা আছে, তাতে ভাল পায় কম দামত, সেইকাৰণে ইয়াতে আহি গৈছোঁ ডাইৰেক্টলি। মানে আগতে একবাৰ হওঁতে চাইছিলোঁ, বহুত ভাল বস্তু কিছুমান আছিল, সেইকাৰণে লওঁ এতিয়া, হয়নে? ল'ব লগা আছে, মোবাইল ল'ব লগা আছে, লেপটপ ল'ব লগা আছে, কেমেৰা ল'ব লগা আছে, ড্ৰোন ল'ব লগা আছে। কেতিয়া যে ল'ব পাৰিম, পইচা হ'লে। তো প্ৰথমতে গৈ কেনে কিবা অলপ খাই আহোঁ, চাটকাৰাত যাওঁ। লোকেল মানুহ আমি চাট খাই ভাল পাওঁ। আৰু কি খাব পাৰোঁ চাওঁ, আগতে খাই লওঁ, কম ভোক লাগিছে সেইকাৰণে। এনেকুৱা যেন মই বহুত দিন একো খোৱাহে নাই, সেনেকুৱা টাইপ লাগি আছে। ফুড কোৰ্ট আহি পালোঁ, তো কিবা অলপমান বঢ়িয়াকৈ খাই লওঁ। কি খাবা? Chaetkara. চাট আহি গ'ল, তাৰপিছত খাম ঘুগনি চাট, খাই দিয়া গ'লে। তো আহি গ'ল আমাৰ ঘুগনি চাট, চাব পাৰে কি হয়, কিন্তু এটা মজা হয় না, বহুত টেষ্টি। এতিয়া খাওঁ বঢ়িয়া।
খৰ হ'ব মনৰ হাবিয়াছ জোনাক সৰিব কুঁৱলীৰ ফাকেৰে প্ৰভাতে চুমিব দুহাত খালোঁ খাই ভাল লাগিছে পূৰা জ্বলা দিছে পূৰা নাকেদি পানী ওলাই তাত মজা পেট পূজা হৈ গ'ল এতিয়া বজাৰ কৰোঁ পেট পূজা হৈ গ'ল এতিয়া কি পকেট পূজা লাগব নেকি কাপোৰ লাগিব ক'ত পৰা ল'ব কোৱা Zakopaniৰে চাকিতি জ্বলাই ৰৈ আছো তোক ইগ্ৰাই ৰৈ আজি এতে হ'ব নিৰাপদাই কথা কৈ উৰে তোৰ নিশা বেলেগ চফ্ট টোপনি নাহিব ইমান চফ্ট লাগে কেতিয়াবা ট্ৰেভেল চেভেল কৰিবৰ কাৰণে পানী আকৌ কি কণ ধৰিব এবাৰকে মূৰে গুচি যাব ভাল লাগিছে বটলটো বটলটো লুকছে কি পৰিলে মনৰ হেঁপাহ দুখৰ হ'ব মনৰ হাবিয়াছ জোনাক সৰিব কুঁৱলীৰ ফাকেৰে এইটো ভাল লাগিছে লৈ লোৱা কেনেকুৱা লাগিব লৈ লওঁ নেকি এটা ভাল লাগিব নাই এইটো এডজাষ্ট হৈ যাবতো পেট মেলা আছে নহয় কি পৰিলে মনৰ হেঁপাহ দুখৰ হ'ব মনৰ হাবিয়াছ জোনাক সৰিব গৰম লাগি গ'ল ভিতৰত মানুহ বহুত যে নাই এ চি আছে কিন্তু বাহিৰত পাৱাৰো কমাই থৈ দিয়া আছে আৰু ভিতৰত মানুহ বেছি হৈ যোৱাৰ কাৰণে মানে গেছ হৈ গৈছে তো এনিৱেজ বজাৰ হৈ গ'ল অকণমান আছিল বেছি বজাৰ নাছিল এতিয়া লৈ ল'লোঁ এতিয়া ইয়াৰ পৰা ওলাই যাওঁ ওলাই গৈ কিনে অকণমান আগত কিবা খাম ইয়াতে খালোঁ যদিও পেট নভৰিল আৰু কিবা খাব লাগিব উশাহে বতাহে কলিজাত শিপাই ৰয় হৃদয় বিদাৰি যায় দুখৰ চকু লুবোৱা আৰু ঘৰ আহি কেনে আৰু এতিয়া খাই আছোঁ মাকৈ মজা তো টাইট বহুত একচুৱেলি মাকৈ অলপ টাইটে হ'ব লাগে দাঁত বিষাব লাগে নহ'লে মাকৈ খোৱা খাই লাগি যদি দাঁতে নিবিষায় যোৱাকালি আনিছিলোঁ বহুত কোমল আছিল আজি অলপ টাইট মজা খাই লওঁ